warna bener-bener dapurnya bisa kayak gimana. Ya ini gak pernah gue কি হৈছে আপোনাৰ হাজবেণ্ডৰ মোৰ মানুহজনৰ পেটৰ কিবা বেমাৰ হৈছে প্ৰব্লেম কি ইমান দিন কিডনিত কিবা হৈছে বোলে এইটো কথা আমি সম্পূৰ্ণকৈ নাজানো ডক্টৰে ভালকৈ আমাক খুলি বাকী কোৱা নাই খালি গুৱাহাটী নিব লাগিব বুলি কৈছে আমি তেজপুৰ ৰাস্তাত দেখাইছিলোঁ তাৰপিছত টুমুকীত দেখালোঁ তাৰপৰা চাৰিআলিত বিশ্বনাথ চাৰিআলিত দেখালোঁ চবতে খালি এটাই কথা কয় যে গুৱাহাটী নিব লাগিব আমি ইয়াত চিকিৎসা কৰিব নোৱাৰোঁ বুলি কয় সেইকাৰণে ময়ো এতিয়া বৰ দুখীয়া পৰিয়াল মানুহজনে মই ডেইলি নিতৌ হাজিৰা কৰি যেনে তেনে আজি 4 বছৰ হ'ল মানুহজনৰ বেমাৰ হোৱা মই যেনে তেনে হাজিৰা আগতে এনেকুৱা বুলি গম পোৱা নাছিলোঁ মানে মই মৰিগাঁৱত চিটি স্কেন কৰিছিলোঁ তাৰপিছতে তেজপুৰ টুমুকীত আল্ট্ৰাচাউণ্ড কৰিছিলোঁ আৰু চাৰিআলিত অমল শইকীয়া তাত আল্ট্ৰাচাউণ্ড কৰিছিলোঁ তেতিয়া মানে আল্ট্ৰাচাউণ্ডত মাত্ৰ গেছৰ প্ৰব্লেমেই ওলাই আছিলে তাৰপিছত মই কি কৰোঁ এই বিপ্লৱ বুলি কয় ডক্টৰজন আছে তেখেতক মাহে মাহে আনি আনি মই বেজি চিলাইন দি মই চিকিৎসা কৰি আছিলোঁ বেজি চিলাইন দিলে অকণমান আৰাম পায় আকৌ দুদিনমান কাম কৰিলে আকৌ পেটৰ বিষ ধৰে টেবলেটটো একদম ৰেগুলাৰ মানে আৰু টেবলেট একদিনো ক্ষতি কৰিব নহ'ব গেছৰ টেবলেট তাৰপিছতে এতিয়া সিদিনা অলপতে আজি দুমাহমান হ'ল বেছি হৈ গ'ল যেতিয়া বেছি হৈ গ'ল বেছি হৈ যাওঁতে মানে মই তেতিয়া তেওঁক তেজপুৰ আস্থালৈ লৈ গ'লোঁগৈ বিপ্লৱে ক'লে যে তুমি আপোনালোকে অন্য চিকিৎসা কৰিব নালাগে আস্থাত লৈ যাওক তাত আল্ট্ৰাচাউণ্ডটো ভাল হয় তেতিয়া মই তেজপুৰ আস্থালৈ লৈ গ'লোঁগৈ আস্থাত গৈ পেলাই মই আল্ট্ৰাচাউণ্ড কৰিলোঁ তেতিয়া তাত ওলালে যে কিডনিত কিবা প্ৰব্লেম হৈছে আৰু লিভাৰৰ প্ৰব্লেম হৈছে আৰু খাদ্যনলীৰ প্ৰব্লেম হৈছে মানে একো খাব নোৱাৰে খালে বমি হৈ ওলাই যায় মানুহজনে কি কৰে আৰু নিতৌ হাজিৰা কৰে আমি দুইজনে কাম বন কৰিব পৰা নাই এতিয়া আজি 2 মাহ ধৰি একোৱে কৰিব পৰা নাই মাথো মই এতিয়া হাজিৰা মাজিয়া কৰি 3টা পোৱালি যেনে তেনেকৈ চলি আছোঁ আৰু উপায় নাই খাব বব উপায় নাইকিয়া হৈছে এতিয়া চাব পাৰে মই পুদা ভাত বনাইছোঁ আৰু একো নাই পুদা মানে পিঁয়াজ 1/2 কেজি আনো আৰু তাৰে অকণ অকণ কাটি দিওঁ পোৱালিক তেনেকৈ খা বুলি কওঁ খালে খা নেখালে নাই পোৱালিয়ে যদি আপত্তি কৰে এটা কথা যোগাযোগ কৰিছিল নেকি আৰু লগত একো যোগাযোগ কৰা নাই মই বৰ্তমানলৈকে যোগাযোগ কৰা নাই মই কৰিম বুলি সেইকাৰণে মই বোলো আপোনালোকৰ ওচৰত মই বিচাৰিছোঁ যে মই বহুত টিভি চেনেলত চাইছোঁ যে ওপৰৰ পৰা চৰকাৰে সাহাৰ্য কৰে বা নৰেন্দ্ৰ মোদী বা হেৰিয়ে সকলোখিনি দা ডাঙৰীয়াই বহুতক সহায় কৰা দেখিছোঁ টিভিত সেয়েহে আমিও ভাবিছোঁ মোৰ মানুহজনক যেন সুস্থ কৰিবৰ কাৰণে অকণমান সহায় কৰি চবেই মোক যেন হেৰি কৰে মোৰ এতিয়া মোৰ এই সৰু সৰু এই সৰু একেবাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেন অলপমান মোক সহায় কৰে আৰু আমাৰ MLA ডাঙৰীয়া তেওঁকো মই অনুৰোধ কৰিছোঁ তেওঁ যেন অকণমান মোক চাই মোৰ এই সৰু সৰু পোৱালিকেইটাক লৈ পেলাই মোৰ চলিবৰ একেবাৰে অসুবিধা হৈ গৈছে